বিবাহিত পুৰুষে কিয় আন মহিলাৰ প্ৰতি আকৰ্ষিত হয়, ইয়াৰ আঁৰৰ কাৰণ জানি লওক। বিয়াৰ কিছু সময়ৰ পাছত বহুবাৰ পুৰুষে আন নাৰীক ভাল পাবলৈ আৰম্ভ কৰে, তেওঁলোকৰ প্ৰতি আকৰ্ষিত হ'বলৈ আৰম্ভ কৰে আৰু তেওঁলোকৰ লগত শাৰীৰিক সম্পৰ্ক স্থাপনৰ কথা ভাবিবলৈ আৰম্ভ কৰে। কিন্তু আপুনি কেতিয়াবা ভাবিছেনে ইয়াৰ কাৰণ কি? সেই চাণক্য নীতিৰ কথা কওঁ। সকলোৱে জানে যে পুৰুষ মহিলা ইজনে সিজনৰ প্ৰতি আকৰ্ষিত হয় আৰু এইটো স্বাভাৱিক। ভুলটো তেতিয়াই হয় যেতিয়া আকৰ্ষণ প্ৰশংসা বাহিৰলৈ গৈ ভুল সম্পৰ্কলৈ পৰিণত হয়। এনে হলে বিবাহিত জীৱনো নষ্ট হ'ব পাৰে। বৈবাহিক বহিৰ্ভূত সম্পৰ্ক সদায় ভুল বুলি গণ্য কৰা হৈছে। ইয়াত সেইবোৰ কাৰণৰ বিষয়ে জানক যিবোৰে স্বামীক আন এগৰাকী মহিলাৰ বাবে পত্নীৰ পৰা আঁতৰি থাকে। কম বয়সতে বিয়া হোৱাৰ কাৰণ। কম বয়সতে বিয়া পাতি পতি পত্নীৰ সম্পৰ্ক বেয়া। কম বয়সতে এজন ব্যক্তি নিজৰ কেৰিয়াৰৰ প্ৰতি গুৰুত্বপূৰ্ণ হৈ পৰে। এই বয়সত বুদ্ধিমত্তাও কমি যায়। এই বয়সত কেৰিয়াৰৰ প্ৰতি ইমানেই চিন্তিত যে আন কোনো কথাৰ প্ৰতি গুৰুত্ব দিয়া নহয়। সময়ৰ লগে লগে যেতিয়া জীৱনত স্থবিৰতা থাকে আৰু কেৰিয়াৰ মসৃণ হৈ থাকে, তেতিয়া এজন ব্যক্তিয়ে নিজৰ ঈশ্বৰৰ প্ৰতি মনোযোগ দিয়ে। এনে পৰিস্থিতিত অতিৰিক্ত বৈবাহিক সম্পৰ্কৰ আশংকা বাঢ়িবলৈ আৰম্ভ কৰে। স্বামী স্ত্ৰীৰ সম্পৰ্কত শাৰীৰিক সন্তুষ্টিও গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। ইয়াৰ অভাৱৰ বাবে দুয়োৰে মাজত আকৰ্ষণ কমিবলৈ আৰম্ভ কৰে। এনে পৰিস্থিতিটো অতিৰিক্ত বৈবাহিক প্ৰেমৰ দিশত পদক্ষেপ আৰম্ভ হয়। সম্পৰ্কত বিশ্বাসৰ গুৰুত্বপূৰ্ণ। কিছুমান মানুহে পত্নী জীয়াই থকাৰ সময়ত বিবাহ বহিৰ্ভূত সম্পৰ্ক স্থাপন কৰাটো ঠিকেই বুলি গণ্য কৰে। এনে পৰিস্থিতিত স্বামী স্ত্ৰীৰ সম্পৰ্কত বিশ্বাসৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। বিশ্বাস থাকিলে দুয়োজনেই ইজনে সিজনৰ প্ৰতি সৎ হ'ব। পত্নীৰ প্ৰতি মোহ। বিবাহিত জীৱনত বহু সময়ত দেখা যায় যে সংগীয়ে বেয়া অনুভৱ কৰিবলৈ আৰম্ভ কৰে। এনে পৰিস্থিতিত মানুহে আন নাৰী বা পুৰুষক বেছি ভাল পাবলৈ আৰম্ভ কৰে। ইয়াত স্বামী বা পত্নী দুয়োজনে ইজনে সিজনৰ যত্ন লোৱাত গুৰুত্ব দিব লাগে, যাতে সেই প্ৰেম চিৰদিন স্থায়ী হয়। সন্তানৰ পিছত সম্পৰ্কই পাৰ্থক্য আনিব পাৰে। বিবাহিত জীৱনত প্ৰেমৰ তীব্ৰতা পিতৃ মাতৃয়ে নোহোৱালৈকে থাকে। দেখা গৈছে যে সন্তান জন্মৰ পিছত পুৰুষে পত্নীৰ পৰা আঁতৰি যাবলৈ আৰম্ভ কৰে। ইয়াৰ আঁৰত দিয়া কাৰণটো হ'ল পত্নীয়ে সন্তানৰ সলনি স্বামীক কম গুৰুত্ব দিবলৈ আৰম্ভ কৰে।